আমার লাস্টৰ ভিডিঅ'টোৰ প্ৰবলেম এটো আছিলে যে আমি কোনটো জেগালৈ যাম সেইটো ডিসিশনটো ল'ব পৰা নাছিলোঁ আৰু আজি আমি লাঞ্চত কি খাম অথনি বা পাতুতে ভাঙোতে হে হৈ আছে সো আমি এটা ফাইনাল ডিসিশন ল'ব লাগে হনু লাঞ্চত নহলে একো নাই কিচেনত একো নাই কি খাম কি বনাম একো নাজানো বহুত খাবলৈ নাই বা কিচেনত একো নাই যাব লাগিব ৰাচন আনিবলৈ 2000 years later ati jale baki ki thakile risotto mass fry kali khajilo tetia hole I have the last option hetu hoise aru lamb aru kunai okay done mera sagoli done mulone phonibare mu polakhe ekdom special item banai khoy phonibar din tu mane set palas giri hoy yate mane pak ghorot hekane aji mu ki khuabo lamb আমি এতিয়া ছুপাৰ মাৰ্কেট পালোহি এতিয়া আমি ইয়াৰ পৰা এটা লেম্ব লওঁ লেম্ব এতিয়া চাম যিমান ডাঙৰ পাওঁ সিমান ডাঙৰ এটা ল'ম আৰু নৰ্মেলি সৰু লেম্ববিলাক আমি খাওঁ মানে কিন্তু আজি ডাঙৰ চাইজৰ লেম্ব এটা ল'ম স্পেচিয়েল মেনু মানে আজি যোনে মানে এইবিলাক মাংস চাংস দিয়ে তেওঁ একদম ডক্টৰৰ নিচিনা কাপোৰ পিন্ধি থাকে লেম্বৰ শ্বল্ডাৰ এটা ল'ম এইটো লেম্ব লেগ এটা লওঁ নেকি তুমি কিন্তু ধৰিব পাৰিলা কিন্তু দেই চয়া চচ লাগিব এইটো আমাৰ ফেভৰিট বিস্কিট আমি বজাৰৰ পৰা আহি গ'লোঁ এতিয়া আপোনালোকেতো দেখিলে আমাৰ আয়োজনটো এতিয়া আপুনি কওক চেফ কি বনাব আজি কি বনাই খুৱাব চ' আজি মোৰ প্লেনটো মানে অলপ এটা মিক্স প্লেন এটা হয় মানে এইকাৰণে মিক্স প্লেন কাৰণ আজি মই চাইনিজ আৰু ইণ্ডিয়ান কুইজিনটো অলপ মানে মিক্স কৰিম আজি মানে মোৰ পেটৰহে দিন আৰু কিন্তু কমপ্লিটলি চাইনিজ নহয় আৰু কিন্তু এটা প্ৰিপেৰেশ্যন আছে যিটো মানে চাইনিজসকলে মানে কৰে তেনেকে ইয়াৰ লগত এতিয়া তুমি কি পোলাও নে ভাত নো পোলাও নো ভাত নো ৰুটি আজি এই লেম্বটোৰ লগত আমি কি খাম পৰাঠা ন পৰাঠা ন চুপ ন চুপ আজি আমি এই লেম্বটোৰ লগত অলপ স্পেচিয়েল বস্তু খাম অলপ হেলদি বস্তু খাম অকে তোমাৰ সন্মুখত দেখিছা ন এইখিনি বস্তু আচ্ছা এইখিনি বস্তু দি আমি লেম্বটো আজি খাম মানে এটা সুপৰ নিচিনা বনাবা ইউ উইল সি You will see. অকল কিবা এটা দিয়া ন দেখিবাই তুমি এতিয়া চ' দ্য অনলি থিং ইজ দেট দে ৱোন্ট বি এনি কাৰ্বছ মানে কাৰ্বছ নাথাকিব ইটছ গন বি প্ৰটিন আৰু আৰু ভেজিটেবলছ অ'কে তো আই এম অলছো এক্সাইটেড বিকজ এইটো ৰেচিপি মোক এতিয়ালৈকে পলাশে খোৱা নাই আজি প্ৰথমবাৰ বনাব গৈছে ইমান প্ৰকাণ্ড উঠাই আনিছে এতিয়া ছাৰে কি কৰে এতিয়া আপোনালোকেও চাব এতিয়া ময়ো চাম এইটো চাওক তেনেহ'লে শুৰু কৰোঁতে শ্বেফ পলাশ কা মেনু কিন্তু তাৰ আগতে মই মোৰ এপ্ৰনখন পিন্ধি লওঁ আকৌ ইয়াত লিখা যে দিছে নাই শ্বেফ পলাশ কিন্তু আপোনালোকক মই মোৰ অস্ত্ৰখনো দেখুৱাই নাই নতুন অস্ত্ৰখন
এইখন হৈছে মোৰ নতুন অস্ত্ৰ আৰু এইখন মই স্পেচিয়েলি আনিছোঁ মিছাক স্পেচিয়েল খানা বনাই খোৱাবলৈ এইখন দি কাটিলে একদম যেনে বাটাৰহে কাটিছোঁ মানে আৰু তেনেকুৱাই লাগে মানে চব্জি চব পূৰা কাট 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 খাই যায় প্ৰথমতে ভেড়া ছাগলীৰ মাংসটোৰ স্নান কৰাব লাগিব আৰু তাৰ পাছত এই জিৰ' চাইজ স্প্ৰিং অনিয়নটোৰ 245 পিচ কৰিব লাগিব আদাটোৰ নাক নকটাকৈ তাৰ পেটটোৰ এনেদৰে গোল গোল পিচ কৰি তাৰ সন্মান বচাব লাগিব কেৰাহী এখনত গৰম পানী ঢালি পেলাই স্পা আৰু জাকুজি আয়োজন কৰি মাংস টুকুৰাক এনেদৰে বিলীন কৰি দিব লাগিব তাৰ লগতে বান্ধৱী স্প্ৰিং অনিয়ন বন্ধু আদা আৰু তাৰ লগতে সহকাৰী অয়েষ্টাৰ চচ আৰু চয়া চচক এনেকৈ বিলীন কৰি দিব লাগিব বাঁহ ফলা দি তিয়ঁহ আৰু গাজৰক এনেকৈ ফালিব লাগিব বগীদৰা মাছৰুম আৰু ৰঙিলী বিলাহীক মৰমত কাটিব লাগিব বহুত দুখ মনেৰে সাহস গোটাই এই লেটাচৰ পাতকেইটাক তাহাঁতৰ থোপটোৰ পৰা এনেদৰে পৃথক কৰিব লাগিব তাৰ লগতে এটোপালো চকুৰ পানী নুটুকি এই পিঁয়াজৰ বাকলিকেইটা গুচাবলৈ সক্ষম হ'ব লাগিব আদাৰ নাক কাটি তাৰ ছাল কাটিব লাগিব আৰু ঘণ্টা ধৰি নহৰু কুটিব লাগিব আৰু গোটেইখিনিৰ মিলন হ'ব এটা মিক্সিত ইয়াৰ লগত সহযোগ কৰিব কেইগৰাকীমান পাঁচফোৰণ চাৰিজন জালুক এগৰাকী তেজপাত আৰু তিনিটা লং আৰু তাৰ পাছত ভীমৰ বল দি পেলাই মিক্সাৰটোকে ঘুটলি পেলাব লাগিব আৰু তাৰ পাছত এই মিক্সাৰখিনিক এটোপাল তেল অলপ নিমখ ঘৰত যিমান মিট মছলা আছে তাৰ উপৰিও ওচৰৰ দোকানত তিনিআলিত চাৰিআলিত পাঁচআলিৰ যিমান মিট মছলা আছে গোটেইখিনি আনি ইয়াত ঢালি দিয়ক তাৰ লগতে কিচেন মহাৰাজ হালধি সেনাপতি জিৰা পাউডাৰ এওঁ দুজনকো এই মিশ্ৰণত যোগদান কৰাবলৈ নাপাহৰি আৰু ইতিমধ্যে আমাৰ মাংস ৰজাৰ জাকুজি আৰু স্পাৰ পৰা ওলাই আহিছে মাংস ৰজাৰ স্বাস্থ্যৰ কথা মনত ৰাখি এনেদৰে কাট মাৰিব লাগিব এনেকৈ কটাৰী দি আৰু সেই মিশ্ৰণ দি আমাৰ মাংস মহাৰাজাক এনেকৈ ফুল বডি মাছাজ দিব লাগিব আৰু শেষ পৰ্যায়ত এওঁক এখন বেকিং ট্ৰেত থৈ পেলাই অ'ভেনত ভৰাই পেলাই খোৱাখন কৰাব দিব লাগিব আৰু আনফালে এখন ফ্ৰাইং পেনত তেল আৰু নহৰু দি মাছৰুমৰ আৰু কেপচিকামৰ এখন মচমচীয়া ভাজি বনাব লাগিব মানে মই এতিয়ালৈকে টেষ্ট কৰা নাই এনেকালে মানে বনালে মই টেষ্ট কৰি কৰি মানে অকণমান খাই থাকো কিন্তু আজি মই কৰা নাছিলো মানে যেতিয়া মানে খানাটো মানে আমি ভিডিঅ'ত আপোনালোকৰ কাৰণে বনাওঁ তেতিয়া মানে মই লাইভ মানে মোৰ ৰিয়েকশ্যনটো কেপচাৰ কৰাটো মজাটো বেলেগ হয় ন প্লেনটো এটো হয় যে উইল টেক আমি প্ৰথমতে কি কৰিম উইল টেক অলপ এটা এটা লেটাচৰ পাত এটা ল'ম সেইটো ইয়াত অলপ এনেকৈ ঢালিম অলপ ঢালিম তিয়ঁহ গাজৰ অ'কে আৰু তাৰ লগতে অলপ ঢালিম চয়া চচ এইখন একদম নাৱৰ নিচিনা বনাই লৈছোঁ নাও এখনে লোৱা তুমি টেষ্ট কৰা তুমি নিজে বনাব নালাগে আৰু মই বনাই দিছোঁ প্ৰথমটো ইমান ধুনীয়াকে মানে গোটেই তুমি যোনটো মিক্স কৰিছিলা ন মানে বইল কৰাৰ কাৰণে বস্তুটো পুৰা ছফ্ট হৈ গ'ল তাৰ মছলাটো দি দিলা ন গোটেই মছলাটো ভিতৰত সোমাই গ'ল লেয়াৰটো মানে আউটাৰ লেয়াৰটো তোমাৰ ক্ৰিস্পি হৈ গ'ল সেই ক্ৰিস্পিনেছটো কাৰণে বেছি ভাল লাগিছে বাহিৰটো জানানে বাহিৰটো পুৰা কৰকৰীয়া নিচিনা হৈ গৈছে আৰু ভিতৰখন পুৰা কোমল আৰু গোটেই মছলাটো ভিতৰত সোমাই গৈছে তোমাৰ হাতখন চোৱা কৰি দিয়া দিয়া আৰু আছে আমাৰ লগত গাৰ্লিক মাছৰুম একদম পুৰা ৰাইচ তেনেহ'লে আমি এতিয়া খাওঁ
আৰু আপোনালোকে কমেন্ট কৰি জনাব যে পলাখৰ আজি এই ৰেচিপিটো আপোনালোকৰ ওকে জি হক তেতিয়াহ'লে ৰাইজ আপোনালোকক আমি আকৌ লগ পাই আছো আমাৰ নেক্সট ব্লগত ইয়েছ টিল দেন ষ্টে হেলদি এণ্ড ষ্টে হেপি অলৱেজ জয় অসম গুটাকিনি বৰ গুটাকিনি বৰ গুটাকিনি বৰ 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 বৰ